কলিয়াবৰৰ অতিকে এটা গুৰুত্বপূৰ্ণ পদ, যি পথৰ দুৰৱস্থাৰ বাবে বছৰ বছৰ ধৰি যমৰ যাতনা ভুগিবলগীয়া হৈছে। এই পথেৰে যাতায়াত কৰা প্ৰতিজন পথচাৰীৰ লগতে যাত্ৰী, আৰু মই দেখুৱাম এই পথৰ পৰিৱেশ। এয়া হৈছে কলিয়াবৰৰ মিছাৰ পৰা কেলিলেন চাহ বাগিচা সংযোগী এইটো পথ, এটা পকী পথ। এই পকী পথ এতিয়া বৰ্তমান এটা বোকাময় বা মাটিৰ পথলৈ পৰ্যবেক্ষিত হৈছে, কিয়নো বছৰ বছৰ ধৰি এই পথটো মেৰামতি কৰা নাই। যি পূৰ্বৰ এটা সুন্দৰ পকী ৰাস্তা আছিল, সেই ৰাস্তা এতিয়া বোকা শিলৰে ভৰ্তি এটা ৰাস্তালৈ পৰ্যবেক্ষিত হৈছে। এই ৰাস্তাটো বিগত জৰাজীৰ্ণ হৈ আছে, চৰকাৰ গৈছে, চৰকাৰ আহিছে, কিন্তু এই পথটো মেৰামতিৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা কৰা নাই। আৰু এই পথেৰে মিছাৰ পৰা কেলিজেন চাহ বাগিচা বিভিন্ন স্থানলৈ যায়, আঞ্জুক পানী হওক, হাট বাগান, হালনা আদি এই অঞ্চললৈ বহু যান বাহন চলাচল কৰে, দৈনিক শ শ যান বাহন চলাচল কৰে। এই পথেৰে টেম্পু চালকসকলে নিজৰ জীৱিকাৰ পথ উলিয়াইছে, কিন্তু এই পথৰ দুৰৱস্থাৰ বাবে তেওঁলোকেও ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে। টেম্পু চালক আছে আমাৰ ইয়াত, মই তেওঁলোকৰ পৰা কথা পাতিব চেষ্টা কৰিম। এই পথটো যে এনে জৰাজীৰ্ণ হৈ আছে, আজি কিমান বছৰ ধৰি এনেকুৱা হৈ আছে? 5-6 বছৰ ধৰি এনেকুৱাই আছে। আমাৰ সেইদিনাখনো টেম্পু এটা পাল্টি হৈছে ৰাস্তাৰ কাৰণে, ৰাস্তা গাড়া আছিলে মাজত, টেম্পু বহুত বহুত বেয়া হৈ যায়, ভাল নাথাকে। ৰেখা পাৰলৈকে 1.5 ঘণ্টা লাগি যায়, বেছি নালাগে, 20-25 মিনিট, 1.5 ঘণ্টা লাগি যায়। এনেকুৱাই আছে 5 বছৰ ধৰি, আৰু বেয়া হৈ যায় ৰাস্তা। নাই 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 নাই, ধৰিব নোৱাৰে। এই তেনেকুৱা এদিনাখন টেম্পু এটা পাল্টি হৈছে, পানী আছিলে গাঁতাত, ই দেখা পোৱা নাই, তেনেকুৱা সোমাই দিছে, পাল্টি হৈছে। বহুত ডাঙৰ ডাঙৰ, এটা নহয়, 4-5টা আছে, বহুত আছে, গোটেই ৰাস্তাতেই গাঁত আছে, পুখুৰী নিচিনা আছে। নাই নাই নাই, মেৰামতি কৰা নাই। আগত ভাল ৰাস্তা আছিলে, এতিয়া বেয়া হৈছে, আৰু ডাম্পাৰ গৈ গৈ অৱস্থা নাই। নিশ্চয়কৈ এই যিটো পথ মিছাৰ পৰা কেলিজেন চাহ বাগিচা, এই অংশচোৱা অধিক জৰাজীৰ্ণ হৈ পৰিছে, কিয়নো এই পথচোৱা 5 বছৰ ধৰি কোনো ধৰণৰ মেৰামতি নাই। পূৰ্বৰ এটা সুন্দৰ পকী পথ আছিলে, এই পকী পথত যেতিয়া অত্যাধিক ওজনৰ যান বাহন চলিব, তেতিয়া এই পথ চলাৰ পিছত এই পথটোৰ দুৰৱস্থা এনেদৰে হৈছেগৈ, আৰু যাৰ ফলত এই পথটোৱে যাতায়াত কৰা প্ৰতিজন আৰোহী, চাইকেল আৰোহীয়ে হওক, দুচকীয়া বাহনৰ আৰোহী হওক, বা টেম্পুৱেই হওক, বা অন্যান্য যান বাহন যিয়ে এই পথেৰে যাতায়াত কৰে, দুৰ্ভোগ ভুগিবলগীয়া আছে। খোজকাঢ়ি যাবলৈ মানুহৰ অসুবিধা হৈছে, কিয়নো জৰাজীৰ্ণ ৰাস্তা, যেতিয়া যান বাহন চলে, ধূলিময় পৰিৱেশ হয়, যাৰ ফলত খোজকাঢ়ি যাবলৈ অসুবিধা হয়। আৰু ইয়াত এই পথৰ লগতে এখন বিদ্যালয় আছে, বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীও এই পথেৰে অহা যোৱা কৰে, আৰু বাৰিষাৰ যেতিয়া বৰষুণৰ বতৰত এই পথটো অধিক ভয়াৱহ হৈ পৰে। যিসমূহ ডাঙৰ ডাঙৰ গাঁত আছে, পুখুৰী সদৃশ গাঁত আছে, গাঁতবোৰ পানীৰে যেতিয়া পৰিপূৰ্ণ হৈ পৰে, সেই গাঁতবোৰ ধৰিব নোৱাৰে, যাৰ ফলত যান বাহন চলাৰ ক্ষেত্ৰত ব্যাপক অসুবিধা হয়, বা যান বাহন বহু সময়ত দুৰ্ঘটনাটো পতিত হৈছে। কিন্তু এই পথটো মেৰামতিৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই, বছৰ বছৰ ধৰি এই পথটো এনে জৰাজীৰ্ণ হৈ আছে। বহু পথ আছে, সেই পথবোৰ নিৰ্মাণ কৰা পথ বাৰে বাৰে মেৰামতি কৰে, কিন্তু এই পথটো 5 বছৰ ধৰি মেৰামতি হোৱা নাই। ইয়াত আমি দেখুৱাই আছোঁ এই দৃশ্য, এই পথটোৰ বিভিন্ন যান বাহন চলাচল কৰে, কিন্তু যান বাহনে যি গতিৰে গন্তব্যস্থান পাবগৈ লাগে, 1/2 ঘণ্টাৰ বাট 1.5 ঘণ্টাত পাব লাগে। আৰু এজন আছে লোক, কেনেকুৱা অৱস্থা হৈছে বাটটো? নাই, আমাৰতো বাটৰ কাৰণে মানে বহুত অসুবিধা হৈ আছে, যি ডাঙৰ ডাঙৰ গাঁত এতিয়া মানে মানে পুখুৰী নিচিনা হৈ আছে, মাছো এৰিব পাৰিব, তেনেকুৱা অসুবিধা হৈ আছে। নাই, তেতিয়াতো মানে বহুত দিগদাৰ হয়, মানুহৰ বহুত অসুবিধা হৈ আছে, ৰোগী চুগী আনিবৰ কাৰণে বহুত অসুবিধা হয়। এতিয়া ধৰক আপোনাৰ 4-5 বছৰমান হৈ যাব, তেনেকুৱা হৈ আছে। আগপিনেতো আৰু বেয়া ৰাস্তা, আগতে আৰু বেয়া আছে, ইয়াৰ পৰা ধৰক আপোনাৰ কেলিডিংলৈকে বেয়া আছে, এইটো আপোনাৰ 6-7 কিলোমিটাৰমান হৈ যাব, বহুত অসুবিধা হয়। এতিয়া যেতিয়া আপোনাৰ বৰষুণ পৰিব, পানী হৈ যায়, তেতিয়া গাঁত ধৰিব নোৱাৰি, গাড়ী চাড়ী মানে পল্টি খাই যায়, 300 টেম্পু চলে, হৈ থাকে এইটো। নিশ্চয়কৈ এই পথটো মই দেখুৱাইছোঁ, এতিয়াও এই শুকান বতৰটো এতিয়াও বোকাময় হৈ আছে, কাৰণ যি গাঁত ইমানেই দ গাঁত যে পানী জমা হ'লে 1 সপ্তাহলৈকে পানী নুশুকায়, বৰ্তমান কিছু শুকাইছে যদিও এতিয়াও বোকাময় হৈ আছে। আৰু এই পথটোৱে নিশাৰ ভাগত যাতায়াত কৰাটো এক ভয়াৱহ কথা, কিয়নো যি প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আছে, পুখুৰীয়েই বুলি ক'ব পাৰি, এই প্ৰকাণ্ড গাঁতত যে নিশা আন্ধাৰ যান বাহন চলিব, প্ৰায়ে দুৰ্ঘটনা হৈছে আৰু সঘনাই হৈয়ে আছে দুৰ্ঘটনা। আৰু এই পথটো বছৰ বছৰ ধৰি এনেকৈ এইদৰে জৰাজীৰ্ণ হৈ আছে, কিন্তু পথটোৰ মেৰামতিৰ ক্ষেত্ৰত সংশ্লিষ্ট বিভাগ বা ইয়াৰ স্থানীয় প্ৰশাসন কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই, প্ৰশাসনেও কোনো গুৰুত্ব দিয়া নাই, যে এটা ব্যস্ত পথ, এটা বৃহত্তৰ অঞ্চলৰ সংযোগৰ এটা পথ, এই পথটোৰ মেৰামতিৰ ক্ষেত্ৰত সংশ্লিষ্ট বিভাগ হওক, চৰকাৰ, প্ৰশাসন কোনোৱে যেন গুৰুত্ব দিয়া নাই। কিন্তু তাৰ বিপৰীতে
ভাল পথকে বারে বারে নির্মাণ করে আছে, মেরামতি করে আছে, কোন কোন নির্মাণ করে আছে, কিন্তু এই পথটো পাঁচ বছর ধরে কোনো ধরনের মেরামতি নাই। শিল বালি কথা তো দূরের কথা, পথটো সমান করে দিবলেও বা গাঁতবুর পুতি দিবলেও কিন্তু সংশ্লিষ্ট বিভাগ থাকার পিছতো কারো যেন আহরি নাই, আর যার ফলত দুর্ভোগ ভুগিবলগীয়া আছে এই পথটো যাতায়াত করা হাজার হাজার লোকে। আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।